So hello everyone, and welcome to the second episode of Perseverance under Team Enlighten. Today we have a very special guest and one of my dear friends, Ankita Saikia. Ankita, both your achievements, kintu duta notable achievements ma kobo bisaru. Pratham tu hol, she is HS 10th rank holder in 2020. And secondly, without any private coaching, she managed to qualify NEET, NEET examination, which is a medical entrance examination held in India. National level exam hoy tu. And presently, she is studying in AMCH in Dibrugarh. So Ankita, please introduce yourself to the audience. Introduce myself. This is Ankita Saikia, as Avigyan has already said. And yeah, I am presently AMCH, I mean MBBS first year course of my so. And বেলেন্স কৰিবলৈ হ'লে টাইম মেনেজমেণ্টটো বহুত বহুত বেছি ভাল টাইম মেনেজমেণ্ট স্কিল লাগিব তাৰ কাৰণে বেছি একো নালাগে জাষ্ট এখন ৰুটিন ছেট কৰিব লাগে তুমি যেতিয়া এইচ এছৰ তুমি ক্লাছ কৰি আছা দেন তুমি আই থিংক 70% এইচ এছক দি টাইম এণ্ড 30% এণ্ট্ৰেঞ্চ প্ৰিপেৰেশ্যনৰ কাৰণে দিলে ভাল হয় তাতকৈ যদি এইচ এছত বেছি টাইম দিব বিচাৰিছে কেচ মানে কোনো কথা নাই বাট এণ্ট্ৰেঞ্চটো একেবাৰে এৰি দিব নালাগে আই থিংক দেন আই থিংক এইচ এছৰ পাছত এণ্ট্ৰেঞ্চৰ পৰা ফুল ফ্লেজেড মানে প্ৰিপেৰেশ্যন ষ্টাৰ্ট কৰা ভাল আৰু এইচ এছৰ পাছত ব্ৰেক লও গেপ লও যদি তোমাৰ এণ্ট্ৰেঞ্চত পূৰা ইণ্টাৰেষ্ট আছে তুমি এণ্ট্ৰেঞ্চটো পূৰা এবাৰেই ক্ৰেক কৰিম বুলি মানে উইদাউট ড্ৰপ দিয়া তুমি ক্ৰেক কৰিম বুলি ভাবিছা দেন এইচ এছৰ পাছত ৰেষ্ট লওঁ অলপ মানে অলপ পাছতকৈ ষ্টাৰ্ট কৰিম এইখিনি কৰিব নালাগে এতিয়াতো অলৰেডি দিছ টাইম আগষ্ট 1st ডেট দি দিছে ন নীটৰ কাৰণে চ' আই থিংক দিছ ইজ দ্য মানে হাই টাইম ফৰ এণ্ট্ৰেঞ্চ প্ৰিপেৰেশ্যন চ' আৰু বেচিকেলি মই কি ক'ম মানে এণ্ট্ৰেঞ্চৰ কাৰণে বেচিকেলি কি হয় চবেই মানে ডাঙৰ ডাঙৰ মানে কিতাপবোৰ প্ৰেফাৰ কৰে ন যিখিনি উইদাউট এন চি আৰ টি নলেজ তুমি সেইখিনি কিতাপ প্ৰিপেয়াৰ কৰি কোনো লাভ নাই ত' স্পেচিয়েলি বায়'লজিৰ কাৰণেতো এন চি আৰ টি এইটো যে জানিবই লাগিব তাৰপাছত তুমি বাকীখিনি প্ৰেফাৰ কৰা তো মানে ওৱান অফ দ্য বেষ্ট টিপছ আই কেন গিভ যিটো বহুতে নেগলেক্ট কৰে এন চি আৰ টি হয় তুমি এন চি আৰ টি কথা ক'লা আৰু কি কি ৰিচোৰ্চেছ ফ'ল' কৰিছা স্পেচিয়েলি মানে এণ্ট্ৰেঞ্চৰ কাৰণে এণ্ট্ৰেঞ্চৰ কাৰণে কি হৈছিল টাইমটো বহুত কম থাকে ন চ' তুমি বেছি ডাঙৰ কিতাপ কিনি তুমি পঢ়িম বুলি ভাবিলে তোমাৰ প্ৰথমতে তোমাৰ কনফিউজন হ'ব ছেকেণ্ডলি তোমাৰ মেণ্টেল মানে মেণ্টেল ষ্টেটটোৰ ওপৰতো বহুত প্ৰেছাৰ কৰা মানে চান্স থাকে ন চ' ইটছ বেটাৰ কি তুমি এন চি আৰ টিখন ফ'ল' কৰি তুমি এইচ এছৰ টাইমতো এন চি আৰ টিখন পঢ়ি আছা চ' ইটছ বেটাৰ তুমি এইখিনি টাইমত কুৱেশ্যন পেপাৰ ছল্ভ কৰাত বেছি মানে ইম্পৰ্টেঞ্চ দিয়া তুমি কুৱেশ্যন পেপাৰখিনি যেতিয়া আগৰ প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰ অলৰেডি মানে তুমি বহুত বুকছ পাবা ন বজাৰত তো সেইখিনি বুকছ তুমি কিবা এখন ছিলেক্ট কৰা তুমি কুৱেশ্যন পেপাৰখিনি কালেক্ট কৰি তুমি ছল্ভ কৰিব ষ্টাৰ্ট কৰা তো ওৱান্স তুমি ছল্ভ কৰিব ষ্টাৰ্ট কৰি দিছা তুমি অলৰেডি গম পাবাই কি তুমি কোনখিনিত মানে তুমি উইক হৈ আছা সেইখিনি তুমি এবাৰ এন চি আৰ টিত ক্লিয়াৰ কৰা ইন কেছ তোমাৰ হোৱা নাই বিকজ ফিজিক্স স্পেচিয়েলি এন চি আৰ টিত অলপমান টান পায় ন বস্তুখিনি তো সেইখিনি তুমি তেতিয়া তুমি ৰেফাৰ কৰা কিবা ৰেফাৰেঞ্চ বুকখিনি অলৰেডি এভেইলেবল আছে ন তো আই থিংক প্ৰথমতে কুৱেশ্যন পেপাৰখিনি ছল্ভ কৰাটো বেছি ইম্পৰ্টেণ্ট হয় চ' ডেট ইউ ন' ডেট ইন হুইচ পইণ্ট ইউ আৰ উইক আৰু হেৰি এনেকুৱা কথা আছে নেকি যে ইমান ঘণ্টা পঢ়িব লাগিব বা এনেকুৱা এটা কথা আছে নেকি যে এটলিষ্ট মিনিমাম 12-13-14 আৱাৰ্ছ যিয়ে নহওক মানে চবৰ এটা পাৰ্চেপশ্যন থাকে বা এটা কনচেপশ্যন থাকে যে ইমানখিনি সময় দিব লাগিব চ' তুমি কেনেকে এইটো ক্ষেত্ৰত কেনেকে মেনেজ কৰিছিলা বহুত ডিফাৰেণ্ট কাইণ্ড অফ লাৰ্নাৰ্ছ থাকে কিছুমান শ্ল' লাৰ্নাৰ থাকে এণ্ড কিছুমান এইটো 1-2 আৱাৰ্ছ পঢ়ি বহুতখিনি লাইক সোমাব পাৰে ন নিজৰ মানে কেপাচিটিটোৰ ওপৰত ডিপেণ্ড মই নিজকে সেই শ্ল' লাৰ্নাৰ কেটাগৰীটোহে মানে কনচিডাৰ কৰোঁ তো মই বেছি টাইম দিবলগীয়া হৈছিল চাপ'জ মই এটা টপিক হয়তো কৰিবলৈ মোৰ হয়তো এদিন লাগি গৈছিল কিন্তু মোৰ কিছুমান ফ্ৰেণ্ডছৰ লগত যদি মই কম্পেয়াৰ কৰি চাওঁ তেওঁলোকে হয়তো এদিনত বহুতখিনি টপিক কভাৰ কৰিব পাৰিছিল তো সেইটো তোমাৰ নিজৰ পটেঞ্চিয়েলৰ ওপৰত ডিপেণ্ড কৰে আৰু তুমি যদি পুৰা কনচেনট্ৰেশ্যন দি এঘণ্টাও যদি তুমি ভালকৈ পঢ়িছা ডেটছ নট মানে ডেটছ কম্পেৰেবল টু 12 আৱাৰ্ছ অফ ষ্টাডি উইচ মানে তুমি কনচেনট্ৰেট ভালকৈ কৰিব পৰা নাই বাট মই সেই 12 আৱাৰ পঢ়ি পাৰা কেটেগৰীটোহে আছিলোঁ মানে গতিকে এইটো তোমাৰ নিজৰ ওপৰত ডিপেণ্ড কৰে তুমি নিজে জানা তুমি সেইটো কাৰণে ৰুটিনখন ইম্পৰ্টেণ্ট হয় তুমি যেতিয়া ৰুটিনখন ছেট কৰিবা পঢ়াৰ কাৰণে তুমি আজিৰ দিনটোৰ কাৰণে এইখিনি কমপ্লিট কৰিম বুলি যদি ভাবি থৈছা দেন সেইখিনি যদি তোমাৰ কমপ্লিট হৈ গৈছে ডেট মিনছ ইউ আৰ ডান তুমি আৰু এক্সট্ৰা কিবা কৰিব পাৰা বাট যদি নাই হোৱা দেন অফকৰ্ছ ইউ হেভ টু গিভ ম'ৰ টাইম টু ডেট
আৰু আৰু এটা কথা মই সুধিব বিচাৰোঁ যে ছাবজেক্ট স্পেচিফিক কিবা ষ্ট্ৰেটেজি থাকে নেকি, এতিয়া যিহেতু মেডিকেলত পিচিবি ফিজিক্স কেমিষ্ট্ৰি বায়'লজি আছে, তো এনেকুৱা আছে নেকি যে ফিজিক্সত বেছি ইম্পৰ্টেঞ্চ দিব লাগিব, বায়'লজিত বেছি ইম্পৰ্টেঞ্চ দিব লাগিব, তেনেকুৱা কিবা কথা আছে নেকি এণ্ট্ৰেঞ্চৰ কাৰণে বিশেষকৈ? কি হয়, অফকোর্স বায়োলজিত বেছি মানে ইম্পৰ্টেঞ্চটো দিবই না সবেই, বাট এইটো কাৰণেও মই কওঁ বায়োলজিৰ এনচিইআৰটি খন এ টু জেড জানাৰ পাছতহে তুমি বেলেগ নলেজৰ কাৰণে তুমি যাব লাগে। কিন্তু ফিজিক্সৰ কেমিষ্ট্ৰিত কেমিষ্ট্ৰিটো অলপ মানে বেছি ইম্পৰ্টেঞ্চ দিয়া ভাল, বিকজ কেমিষ্ট্ৰিত তোমাৰ নীটটো দি থাকোঁতে এট দ্য পইণ্ট অফ মানে যদি যে তুমি এক্সামিনেশ্যনটো দি আছা তেতিয়া তোমাৰ টাইম মেনেজমেণ্ট এণ্ড অল বহুত কথা আহি যায়। তুমি যদি কেমিষ্ট্ৰিৰ এখন চল্ভ কৰিবলৈ অলপমান কম টাইম লাগে ইন কম্পেয়াৰ টু ফিজিক্স, তো কেমিষ্ট্ৰি যদি তুমি ভালকৈ বস্তুখিনি ক্লিয়াৰ কৰি লোৱা তোমাৰ টাইমটো সেইটো সময়ত তোমাৰ টাইম কম লাগিব। আৰু ফিজিক্সত কি হয়, বহুত ফৰ্মুলা থাকে ন, ফিজিক্সৰ ফৰ্মুলাখিনি জনাটোতো বহুত বেছি ইম্পৰ্টেণ্ট হয়। তুমি ফৰ্মুলাখিনি প্ৰথমতে জানি ফিজিক্সটো ফিজিক্স তুমি ষ্টাৰ্ট তেনেকৈ কৰা, প্ৰথমতে গোটেই ফৰ্মুলাখিনি তুমি জানা, দেন তুমি কুৱেশ্যন পেপাৰ চল্ভ কৰা। তেতিয়া যদি তোমাৰ তাত কিবা ডাউট লাগিছে দেন তুমি আৰু এক্সট্ৰা মানে তুমি হেৰি কৰা। বাট আই থিংক ফিজিক্সৰ মই এনেকুৱা কৰিছিলোঁ, মোৰ ক্ষেত্ৰত এনেকুৱা হৈছিল মই এটা দুটা চেপ্টাৰ স্কিপ কৰিছিলোঁ এট ফাৰ্ষ্ট, দেন পাছত যেতিয়া আমাৰতো লকডাউন হৈ গৈছিল বহুত টাইম পাইছিলোঁ আমি, ছেপ্টেম্বৰত এক্সাম হৈছিল, তো এট টাইম যেতিয়া মই পাছত এক্সট্ৰা টাইম পাইছিলোঁ তেতিয়া মই যিখিনি স্কিপ কৰিছিলোঁ সেইখিনি মই মেনেজ কৰি লৈছিলোঁ। হয়তো মই টাইম নোপোৱা হ'লে সেইখিনি স্কিপ কৰি মানে সেইখিনি হয়তো মই নপঢ়িবও পাৰোঁ মানে। তো যদি তোমাৰ টাইম নাই হোৱা দেন ইউ কেন স্কিপ চাম টপিকছ, আৰু তুমি সেইখিনি তুমি আগৰ কুৱেশ্যন পেপাৰ প্ৰেক্টিছ কৰিলেই গম পাই যাবা কি কোনখিনি টপিক স্কিপ কৰিলে তোমাৰ লাভ হ'ব, মানে যিখিনিৰ পৰা বেছি কুৱেশ্যন ছেট হোৱা নাই সেইখিনি স্কিপ কৰিব পাৰি আৰু। বাট বায়'লজিত সেইটো কাম কৰিব নোৱাৰি, চ' মই কম বায়'লজিত বেছি ইম্পৰ্টেঞ্চ দিয়াটোৱে ভাল হয়। আৰু সাধাৰণতে এইটো দেখা যায় যে ষ্টুডেণ্টছবিলাকে কি কৰে মানে মেট্ৰিকত বহুত ভাল ৰিজাল্ট কৰে, 90+% আনে, তাৰপিছত দে গো ফৰ ছায়েন্স। মোৰ ইনফেক্ট মোৰ নিজৰে বহুত লগৰ আছে যোনে বহুত ভাল ৰিজাল্ট কৰিছিল মেট্ৰিকত, কিন্তু হাই ছেকেণ্ডেৰীত যোৱাৰ পিছত তেওঁলোকৰ ৰিজাল্টখিনি বহুত বেয়া হ'ল, মানে বহুত ডিগ্ৰেড হ'ল, অ'কে আনএক্সপেক্টেডলি মানে বহুত কম পাৰ্চেণ্টেজ পালে। চ' সেইখিনি ষ্টুডেণ্টছৰ কাৰণে তুমি কি ক'ব বিচাৰিব, মানে কিয় হয় আচলতে বস্তুটো? মেথ ছাবজেক্টটোৱে লৈ লৈছোঁ, মেথ ছাবজেক্টটো তুমি এনেকুৱা হয় মেট্ৰিকৰ আগত তুমি গোটেই এণ্টায়াৰ মেথছ বুকখন প্ৰেক্টিছ কৰি দিব পাৰা, এণ্ড মেট্ৰিকৰ টাইমতো সেইখিনি আহিব যিখিনি তুমি প্ৰেক্টিছ কৰিছা। বাট এইচ এছত বুকৰ ভলিউমটো বাঢ়ি যায়, তুমি ছায়েন্সত মেট্ৰিকৰ টাইমত ছায়েন্সৰ ইমানখন বুক আৰু পাছত তোমাৰ ফিজিক্স কেমিষ্ট্ৰি বায়'লজি তিনিওটা ভাগ হোৱাৰ পাছত লাইক টু টু বুকছ ফৰ ইচ ছাবজেক্ট, টোটেল ছিক্স বুকছ হৈ যায়। তো সেইটো এটা মানে লোড পৰি যায় একচুৱেলি ষ্টুডেণ্টৰ ওপৰত। বাট আই থিংক বেছি টাইম দিয়াটোৱে মানে সেই প্ৰব্লেমটো চল্ভ কৰিবলৈ ইউ হেভ টু গিভ মোৰ টাইম, টাইম ৱেষ্ট নকৰাকৈ যদি তুমি চব কৰিবা। আই থিংক মই যিহেতু হোষ্টেলত আছিলোঁ, হোষ্টেলত মানে বহুত টাইম মেনেজমেণ্টটো মানে মই বহুত শিকিলোঁ সেইটো সময়ত। আই থিংক টাইম মেনেজমেণ্ট ইজ দ্য বেষ্ট ৱে টু চল্ভ দেট প্ৰব্লেম। যদি তুমি টাইম দিব পৰা নাই দেন মানে তুমি নিজেই তুমি কিমান নিজৰ কাৰণে মানে ৰুটিন বনোৱা আৰু টাইম মেনেজমেণ্ট সেইটোৱে মেইন, মানে সেইটো কাৰণে সেই প্ৰব্লেমটো চল্ভ কৰোঁ। আৰু ছায়েন্সত যিহেতু চিলেবাছটো বহুত ভাষ্ট হৈ যায়, অ'কে আৰু কেতিয়াবা ধৰি লোৱা ডিমৰেলাইজো হৈ যায় চিলেবাছটো চোৱাৰ লগে লগে বা যিমানখিনি পঢ়িবলগীয়া থাকে, তো তোমাৰ এনেকুৱা হৈছিল নে কেতিয়াবা পঢ়িব মন নাযায় আজি নপঢ়ো থাকক তেনেকৈ কিবা এটা তেনেকুৱা ধৰণৰ মেণ্টেলিটি আহিছিল নে মাজত, বা যদি আহে তেতিয়া কি কৰিব লাগে ষ্টুডেণ্টছখিনি? তো এইটোতো চবৰে অহাটো এইটো মানে নেচাৰেল হয়, ওৱান্স ইউ লুক এট দ্য চিলেবাছ এণ্ড দেন তোমাৰ চাপ'জ এক্সাম আহি আছে তোমাৰ টাইম নাই, এইখিনি বহুত এইটো ফ্ৰিকুৱেণ্টলি এইটো ফিলিং আহে। আই থিংক তেতিয়া চবৰে বেলেগ বেলেগ ষ্ট্ৰেটেজি থাকিব পাৰে। মই বেচিকেলি মই মেডিটেশ্যন কৰিছিলোঁ, য়োগা মেডিটেশ্যন খুব কৰিছিলোঁ। যেতিয়া মোৰ ষ্ট্ৰেছ হয় মই ভাবোঁ যে নাই ওৱান আৱাৰ লাগিলে মই নপঢ়োৱে, অলপ ৰেষ্ট লৈ লওঁ, তাৰে মই ফিফটিন মিনিটছমান মই অলপ মেডিটেশ্যন কৰোঁ চাপ'জ। তো বেলেগ বেলেগৰ কাৰণে বেলেগ বেলেগ ষ্ট্ৰেটেজি হ'ব পাৰে, তুমি যি কৰি ভাল পোৱা। তুমি ধৰা বহুতে চাজেষ্ট কৰে গান শুনি লোৱা, কিবা ভিডিঅ' চাই লোৱা, আই থিংক এইখিনি কৰিলে মানে অলপ বা কি থাকে তোমাৰ যদি তুমি ডিমৰেলাইজ হোৱাও দেন ইউ শ্বুড থিংক ডেট অ'কে মই গোটেই চিলেবাছটো কমপ্লিট কৰিব নোৱাৰিব পাৰোঁ। চাপ'জ মোৰ ওচৰত দুদিনৰ সময় আছে, দুদিনৰ সময়ত মই গোটেইখিনি কমপ্লিট কৰিব নোৱাৰিব পাৰোঁ, বাট যিখিনি মই পাৰিম সেইখিনি মানে মই উইদাউট ৱেষ্টিং টাইম মই সেইখিনি কৰি যাম। লাইক এইটো তুমি যিটো ক'লা আজি নপঢ়োঁ আজি মোৰ ভাল লগা নাই, এইটো অ'কে গোটেই দিনটো নপঢ়োঁ বুলি ভাবিব নালাগে। অ'কে ওৱান এণ্ড টু আৱাৰ্ছ মই মেবি নপঢ়োঁ, মই ভাল লগা কামখিনি কৰি লওঁ, আফটাৰ ডেট যেতিয়া মই ৰিফ্ৰেছ হ'ম তেতিয়া মই এগেইন লাইক আই উইল কাম বেক টু মাই ক্ৰাফ্ট। মানে কেনেকুৱা লাগিছে তাত থাকি পেলাই? আচলতে মেবি তুমি চাগে ডক্টৰ বা মেডিকেল পঢ়িম বুলিয়ে চাগে ভাবিছিলা যেতিয়া তুমি হাই ছেকেণ্ডেৰীত আছিলা, বা হয়তো যেতিয়া ক্লাছ 8, 9, 10 সৰু যেতিয়া হৈ আছিলা, মেবি ইয়াৰ এইম ইন লাইফ ৱাজ টু বি এ ডক্টৰ।
আই সাপোজ তো এতিয়া যেহেতু ইউ আর সিইং ইয়োর ড্রিম কাম ট্রু এটা কেনেকুয়া লাগিছে আৰু বিশেষকৈ এএমসি থাকি কেনেকুয়া লাগিছে সো ডক্টর হতে এম আছিল নো ডাউট বাট দেন সিট পোৱাৰ পাছত এএমসি যোৱাৰ পাছত প্ৰথম কেইদিন হয়তো অলপমান ডিমোটিভেট টাইপস হৈছিল বিকজ গয়ে দেখিছিল সিনিয়ৰছে হওক বা ফ্ৰেন্ডছে হওক সব বহুত স্ট্ৰেছত আছে যে বহুত পঢ়িব আছে বহুত হেক্টিক হয় শ্বেডিউলটো লাইক 8-4 ডেইলি ক্লাছ থাকে দেন ক্লাছৰ পৰা আহিও আকৌ জুনিয়ৰ মষ্ট হয় আমি চ' ইউ ন' চিনিয়ৰ্ছৰ বহুত কথা থাকে তো হোষ্টেলত থকাটো অলপ প্ৰব্লেমেটিক হয় তো সেইখিনি বহুত ষ্ট্ৰেছফুল হৈ গৈছিল দেন লাহে লাহে কি হ'ল উই ষ্টাৰ্টেড মেকিং ফ্ৰেণ্ডছ উই ষ্টাৰ্টেড শ্বেয়াৰিং লাইক ইউ ন' আমি যিখিনি ফিল কৰি আছোঁ আমি গম পালোঁ যে নাই উই আৰ নট এলোন লাইক আমাৰ ফ্ৰেণ্ডছ বা হওক চিনিয়ৰ হওক সকলোৱে সেই একেখিনিয়ে মানে ফেচ কৰি আছে তো এটা কথাই হেল্প কৰিলে কি we are not the only one who have passed this course bahut hectic course hoy bahut bahut difficult boli koy sabe but it's not that kono pass nokara ke tu jo nai so ekhini mane motivating points asile and right now we are enjoying our classes and bhal lagise sob korin and like notun environment tu mane khap khabo para ke eta mane you know eta amc mane amak dibo parise gotike hetu karone professors of friends of mane khokol mane thanks kobo lagibo এতিয়া তুমি যিহেতু এতিয়া যিমানবিলাক মানে অনুজসকল যিসকল আছে বা দ্য আপকামিং বেচ অফ ষ্টুডেণ্টছ উইল এপিয়াৰ নীট 2021 বা 2022 চ' তেওঁলোকৰ কাৰণে এটা ৰিচোৰ্চ লিষ্ট তুমি কৈ দিব পাৰিবা নেকি মানে ছাবজেক্ট স্পেচিফিক ফৰ এক্সাম্পল ফিজিক্সৰ কাৰণে এইকেইখন পঢ়িলে ভাল কেমিষ্ট্ৰি আৰু বায়'লজিৰ কাৰণে যাতে তেওঁলোকে অলপ মানে ইট ইজ অফ চাম হেল্প টু দেম বা তুমি যিকেইখন ফ'ল' কৰিছিলা সেইকেইখন ক'লেও হ'ব সো রিসোর্সৰ কাৰণে মই কম আই থিংক এজ মই অলরেডি মেনশন কৰিছোঁ এনচিআরটি ইজ দ্য মেইন মানে ইউ নো তুমি এনচিআরটি খন ফলো নকৰাকে যদি বেলেগ তুমি রিসোর্সলৈ গৈছা দেন ইটস আ বিগ মিষ্টেক আই থিংক সো এট ফার্স্ট মই পার্সোনালি নিজেই মোৰ এনচিআরটিটো ক্লিয়াৰ কৰিছিলোঁ স্পেশালি বায়োলজিৰ কাৰণে এণ্ড কেমিষ্ট্ৰিটো সো এইকেইটাৰ কাৰণে প্ৰথমতে এনচিআরটি ক্লিয়াৰ কৰিছিলোঁ এণ্ড আফটাৰ ডেট মোৰ মানে আপকামিং মোৰ জুনিয়ৰ্ছখিনিক ক'ম যে তোমালোকে যদি টাইম মেনেজ কৰিব পাৰিছা তোমালোকৰ যদি ইনকেছ তোমালোকৰ তোমাৰ এন চি আৰ টি কমপ্লিট হৈ গৈছে ইউ ষ্টিল হেভ টাইম দেন ইউ কেন চাইমিলটেনিয়াছলি ইউ কেন ছল্ভ কুৱেশ্যন পেপাৰ্ছ এণ্ড দেন ৰেফাৰ টু চাম আদাৰ ৰেফাৰেঞ্চ বুকছ সেইখিনিতো অলৰেডি চবৰ ওচৰত আই থিংক অলৰেডি আছেই তো সেইখিনি আই থিংক তোমালোকে এপ্ৰ'চ কৰা ইন কেছ ইউ হেভ অলৰেডি কমপ্লিটেড ইয়'ৰ কনচেপ্টছ এণ্ড তোমাৰ কনচেপ্টছ ক্লিয়াৰ হয় ফ্ৰম এন চি আৰ টি তো মই পাৰ্চনেলি মানে এইটোৱে ক'ম যে মোৰ কাৰণে মানে এন চি আৰ টি খনে মানে মেইন বুক আছিল সেইখনৰ পাছতহে মই হয়তো বেলেগ ৰেফাৰেঞ্চ বুক মানে ফ'ল' কৰিছিলোঁ তো স্পেচিফিকেলি মই একো নাম নলওঁ অলৰেডি চবৰ ওচৰত এভেইলেবল আছেই বাট বিফৰ গয়িং টু দ'জ বুকছ আই থিংক ইউ শ্বুড ক্লিয়াৰ ইয়'ৰ কনচেপ্টছ ফ্ৰম এন চি আৰ টি অ'কে তো এতিয়া তোমাৰ এতিয়া যিহেতু ডিছকাশ্যনৰ শেষৰ ফালে আহিছোঁ কিছুমান কুৱেশ্যন সুধিম তোমাৰ ৰিলেটেড টু ইয়ৰ ফিউচাৰ এতিয়া তোমাৰ ফিউচাৰ প্লেনিং কি এম বি বি এছ কৰাৰ পিছত হোৱাট আৰ ইউ থিংকিং অফ ডু ইফ ইউ ৱান্ট টু শ্বেয়াৰ সো এম বি বি এছ টু 5.5 ইয়াৰ্চটো মোৰ এম বি বি এছ এণ্ড ইণ্টাৰ্ণশ্বিপত যাব দেন যদি মোক তেতিয়ালৈকে এতিয়া একচুৱেলি আমি ছাবজেক্টখিনিৰ লগত ইণ্ট্ৰডিউচ হৈ আছোঁ লাহে লাহে চ' এতিয়া ফাৰ্ষ্ট ইয়াৰত বেচিকেলি আমি এনাটমি ফিজিঅ'লজি এণ্ড বায়'কেমিষ্ট্ৰিৰ লগত আমাৰ ইণ্ট্ৰডাকশ্যন হৈছে চ' through these years we will be introduced to all those subjects so hekini subject ot jetia mor moi introduce home I'll see in which subject I get more interest but as of now mor gynecology mor pg korbo mon ase so I'm thinking of that so mor after 5.5 years rural service korar pasot mor maybe next years moi gynecology pg mor mane etia lake mor hekini planning hoy so sailo kuntu subject ot beshi interest pahe through this coming years So, next question to all more tomorrow garden. What do you think is the future of medical sciences in India? Doctors will occur future to be key will be 10 to 15 years from now, even 20 years. Currently, you will be, you know, well-settled doctor will not be in the next 15 years. Okay. So, what do you think? সিনেৰিঅ'টো সেইটোৱে টেন ইয়াৰ আজিৰ পৰা 10-15 ইয়াৰ্ছ পাছত যিটো চিনেৰিঅ' আছিল আজি সেইটো নাই চ' অফকৰ্ছ আজি যিটো চিনেৰিঅ' হয় 10-15 ইয়াৰ্ছ পাছত সেইটো নাথাকে আগতে ডক্টৰ্ছক ন' ডাউট আজিকালিও ডক্টৰ্ছক ৰেচপেক্ট কৰে চবেই বাট আগতে সেই ৰেচপেক্টটো এটা বেলেগ লেভেলৰ আছিলে আজিকালি লাইক ডক্টৰ্ছক ইউ ন' বহুত ভায়লেণ্ট কেচেছ শুনা যায় ডক্টৰ্ছৰ প্ৰতি বহুত মানে মানুহ ভায়লেণ্ট হোৱা কেচেছ আহে আজিকালি চ' আই থিংক তাৰ লগতে এতিয়াতো নতুন নতুন
এপিডেমিক ষ্টাৰ্ট এতিয়া কৰোণাটো লওঁ, কৰোণাৰ সময়তো মানুহৰ ডক্টৰৰ প্ৰতি বহুত বহুত মানে হাই লেভেলত ৰেচপেক্ট বাঢ়ি গৈছে। চ' আই থিংক এজন ডক্টৰৰ কাৰণে মানুহৰ ৰেচপেক্ট লাইক পাব্লিকৰ ৰেচপেক্টটো মষ্ট মেটাৰ কৰে, যিখিনিয়ে ইউনো প্ৰেক্টিচ কৰিব এণ্ড যিখিনি ৰিচাৰ্চ লাইনত যাব যিখিনি, তেওঁলোকৰ কাৰণেও বহুত নতুন ইউনো এৰিয়াজ অপেন হ'ব এতিয়া বিকজ অফ দিজ নিউ মিনচ ইমাৰজেঞ্চিজ কামিং আউট। চ' আই থিংক আফটাৰ 10 to 15 years যেতিয়া হয়তো মই নিজকে এজনী ফুল ফ্লেজেড ডক্টৰ হিচাপে যদি মই দেখিব চাব পাৰোঁ, দেন আই থিংক মানুহৰ ৰেচপেক্টটো আই থিংক বাঢ়িব এণ্ড ৰিচাৰ্চৰ ক্ষেত্ৰতো বহুত নিউ এৰিয়াজ অপেন হ'ব একৰ্ডিং টু মি। মোৰ তোমালৈ আজিৰ কাৰণে শেষৰ প্ৰশ্নটো হ'ল যে তুমি দ্য আপকামিং জেনেৰেশ্যন বুলি নকওঁ, আপকামিং ষ্টুডেণ্টছ উইল বি এপিয়াৰিং ফৰ চাচ টাফ কম্পিটিটিভ এক্সামছ। আই জাষ্ট ৱান্ট টু চে ইয়াৰ দেট শ্বি অলছ' ক্লিয়াৰ জে মিনচ উইথ এৰাউণ্ড 90 point something percentile। ত' তুমি কি ক'ব বিচাৰিবা টু দ্য আপকামিং ষ্টুডেণ্টছ উইল বি এপিয়াৰিং চাচ টাফ এণ্ট্ৰেঞ্চ এক্সামিনেশ্যনছ, হাউ শ্বুড দে বি মেণ্টেলি, কেনেকুৱা ধৰণৰ এটা চিটুৱেশ্যনত তেওঁলোকে মানে থ'ব লাগে নিজক? মেণ্টেলি মই নিজক মানে মই খুব অভাৰ থিংকিং কৰা ছোৱালী নহয়, মানে বহুত বেলেগ ডিফাৰেণ্ট কাইণ্ড অফ ষ্টুডেণ্টছ ইউনো থাকিব, অভাৰ থিংক কৰিব নালাগে। তোমালোকে সময় কম আছে, চিলেবাছ বেছি আছে, অফকোৰ্ছ ইটছ ট্ৰু, বাট ডেট ডাজেণ্ট মিন ইউ উইল ৱেষ্ট টাইম ইন ইউনো চাৰ্ফিং দ্য নেট। তুমি ফোন টিপি যদি টাইম ৱেষ্ট কৰি আছা এফালে আৰু আনফালে তুমি ভাবি আছা নাই মোৰ ওচৰত সময় নাই বহুত পঢ়িব আছে, দেন ইজ নট ফেয়াৰ। চ' ইউ হেভ টু মিনছ এমপ্লয় ইয়ৰ টাইম ভেৰি চিষ্টেমেটিকলি এণ্ড এটা এক্সাম টাইমৰ কাৰণে এটা টিপ দিব বিচাৰোঁ, বেচিকেলি নিটৰ কাৰণে তোমাৰ সেই 3 hours তুমি কেনেকৈ মানে 3 hours তুমি কেনেকৈ মেনেজ কৰিবা সেইটো তোমাৰ আগৰ পৰা তোমাৰ ষ্ট্ৰেটেজি থাকিব লাগিব। আই থিংক 3 hours নলৈ তুমি 2 hours and 45 minutes বুলি ধৰাটো বেছি ভাল হয়, বিকজ 15 minutes বহুতখিনি কামত তোমাৰ মানে গুচি যায় ছিগনেচাৰ এণ্ড অলত। চ' সেই সময়কণত তুমি 3টা subjectত 3 ঘণ্টাকৈ পোৱা নিচিনা হৈ যায় 1 hour কৰি ছাবজেক্ট, তেনেকৈ তুমি মানে এতিয়াৰ পৰা সেই টাইমটোৰ কাৰণে প্ৰিপেয়াৰ কৰিব লাগিব, বিকজ বেচিকেলি অল দিজ ইউ আৰ ডুইং ফৰ দ'জ 3 hours ইন উইচ ইউ উইল বি এপিয়াৰিং দ্য এক্সাম। চ' ক'ব বিচাৰিম যে নাই, মেণ্টেলি কোনো ডিম'টিভেট হোৱাৰ কোনো কথাই নাই, বিকজ এভৰিৱান হেজ গন থ্ৰু দিছ ষ্টেজ, বাট জাষ্ট দ্য থিং ইজ দেট তুমি টাইম ৱেষ্ট কৰিব নালাগে আৰু তুমি যিখন তুমি নিজৰ কাৰণে এটা ৰুটিন ছেট কৰিছা সেই ৰুটিনটো তোমাৰ ইউনো কমপ্লিট হোৱাৰ পাছত ইউ কেন ডু ইয়ৰ দ্য থিংছ ইউ লাইক, বাট বিফৰ ডেট তুমি টাইম ৱেষ্ট কৰি এইটো ভাবিলে নহ'ব যে তোমাৰ ওচৰত টাইম নাই। Correct. So, thank you Ankita for your time. It was really nice talking to you. And I'm quite confident the interaction today, it will not only help our juniors, but also to all the people who will be watching this video. Aru, I think that tumi jekini nijor opinions disa, nijor jekini tricks and nijor jekini kibani koru modus operandi, the modus operandi you followed for your exams. Etu hoitu bibhinna exams bilagoto applicable hobo. So I'm really grateful and thank you so much for your time amidst such a busy schedule. Thank you too, and I think aji moi eku dangor kotha koa nai, moi jekhini kotha kolu you know sobe jane, but apply koribole bohute hoyto tan pai. So all end up etu ekome in a nutshell that you have to apply what you already know, and logote mur eta YouTube channel ase HS Wise Factor, so I suggest mur jekhini juniors ase he channel to sabo and they will be benefited from that channel. More this one videos ase, so I hope that helps and thank you. নিশ্চয় এইচ এছ ৱাইজ ফেক্টৰ প্লিজ ছাবস্ক্রাইব কৰি দিব আৰু লিংকটো বাৰু ডেসক্রিপশনত দিয়া থাকিব। ইট ইজ ৰিয়েলি এ ভেৰি ইউ নো ইট উইল বি ভেৰি বেনিফিচিয়েল ফৰ দ্য এইচ এছ ষ্টুডেণ্টছ অৰ দ্য ষ্টুডেণ্টছ উইল বি এপিয়াৰিং এইচ এছ দিছ ইয়াৰ এণ্ড দ্য আপকামিং ইয়াৰ্ছ এজ ৱেল। চ' থেংক ইউ, দেট ইজ ইট ফৰ টুডে এণ্ড গুড বাই।